হয় বছৰটোৰ প্ৰথমটো বানে সৰুক্ষেত্ৰী সমষ্টিৰ বিভিন্ন অঞ্চল প্লাবিত কৰি সৰ্বসাধাৰণ জনতাৰ মাজত এক মাদমাৰ শুদাইছিল। তাৰ পিছতেই নৈপৰীয়া যি ৰাইজ আৰু সেই নৈপৰীয়া ৰাইজ শংকিত হৈ পৰিছে, কিয়নো কালদিয়া নদীৰ পানী কমাৰ লগে লগে গৰাখহনীয়াৰ সৃষ্টি হৈছে, যাৰ ফলত এই বৃহত্তৰ নলিগাঁও অঞ্চল অথবা ভক্তডোবা অঞ্চলৰ লোকসকলৰ মাজত এক শংকা আহি পৰিছে, এক ভয় ভাবুকি আহি পৰিছে, কিয়নো ইতিমধ্যে চপৰা চপৰে নদীৰ পানী কমাৰ ফলতেই হৈছে গৰা, যাৰ ফলত স্থানীয় ৰাইজসকল ওলাই আহি এনেদৰে বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছে। আৰু মই স্থানীয় ৰাইজৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিম। ইতিমধ্যে মোৰ সহযোগী অতিৰিক্ত কেমেৰা পাৰ্চন দেখুৱাব কেনেকুৱা ৰূপ ধাৰণ কৰিছে কালদিয়া নদীয়ে, আৰু ইতিমধ্যে দেখিছে কালদিয়া নদীৰ যি ৰিংবান্ধ, সেই ৰিংবান্ধত ইতিমধ্যে প্ৰবল গৰাখহনীয়াৰ সৃষ্টি হৈছে, যাৰ ফলত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে নৈপৰীয়া ৰাইজৰ মাজত। আৰু নদীৰ পাৰত বসবাস কৰা যিসকল লোক আছে সেইসকল লোক এতিয়া চিন্তিত হৈ পৰিছে। আৰু এই মুহূৰ্তত মই আপোনালোকক দেখুৱাইছোঁ যে কেনেকুৱা এক ভয়ানক দৃশ্য, যে চপৰা চপৰে এনেদৰে গৰাখহনীয়াৰ সৃষ্টি হৈছে, আৰু এই গৰাখহনীয়া যদি এনেদৰে চলি থাকে তেতিয়াহ'লে ভক্তডোবা যি আদৰ্শ চিকিৎসালয় আৰু বৃহত্তৰ নলিগাঁও অঞ্চলৰ মাজত বৃহৎ ক্ষতি হোৱাৰ এক সম্ভাৱনা বা এক আশংকা প্ৰকাশ কৰিছে তেখেতসকলে। আৰু এই অঞ্চলৰ কিছু সচেতন ব্যক্তি আছে, সেই আৰু সেই সচেতন ব্যক্তিসকলৰ পৰা আমি কিছু তেখেতসকলৰ মতামত ল'বলৈ এই যি নদীয়ে কিন্তু এতিয়া ভয়াবহ ৰূপ লৈছে। আৰু দেখিবলৈ পাইছোঁ যে সৰুক্ষেত্ৰী সমষ্টি এক বিস্তীৰ্ণ অঞ্চল, যিহেতু এই বছৰটোৰ প্ৰথমটো বানে ক্ষতিগ্ৰস্ত কৰিছিল, গৰাখহনীয়াৰ সৃষ্টি হৈছে। আপুনি এজন সচেতন ব্যক্তি হিচাপে কি আহ্বান জনাব? চাওক, ভক্তডোবা বজাৰৰ পূব পিনেদি যি কালদিয়া নদী বৈ গৈছে, ইতিমধ্যে বছৰৰ প্ৰথমটো বানত কালদিয়া নদীৰ পূব প্ৰান্তৰ ৰিংবান্ধ ভাঙি কাৱৈমাৰীকে ধৰি বিভিন্ন এলেকা ব্যাপক ক্ষতি সাধন হৈছে। আৰু বানপানী কমাৰ পিছতে দেখা গৈছে কালদিয়া নদীৰ ভক্তডোবা বজাৰৰ ঠিক পূব প্ৰান্ততে কালদিয়া নদীৰ পশ্চিম ছাইডত আকৌ গৰাখহনী আৰম্ভ হৈছে। ৰাস্তা ইতিমধ্যে বন্ধ হৈ গৈছে, যাতায়াতৰ বাবে ৰাস্তা বন্ধ হৈ গৈছে। এজাক বৰষুণ যদি দিয়ে বা আকৌ যদি বানপানী হয় তেতিয়াহ'লে যিকোনো মুহূৰ্তত এইটো ৰিংবান্ধ ছিঙি যোৱাৰ সম্ভাৱনা আছে। আৰু এই ৰিংবান্ধ যদি ছিঙি যায় তেতিয়াহ'লে বৃহত্তৰ হেলেচা ভক্তডোবা অঞ্চলৰ বিশেষকৈ হেলচা, নলিগাঁও, পিঠাদি, এনেকুৱা নলীৰ পাম, এই মানে বৃহত্তৰ এলেকাৰ ব্যাপক ক্ষতিসাধন হ'ব। হাজাৰ হাজাৰ বিঘা কৃষিভূমি পানীৰ তলত বুৰ যাব। অকল কৃষিভূমিয়ে নহয়, এই অঞ্চলৰ মানুহ কৃষিজীৱী মানুহ, মৎস্যজীৱী মানুহ, মৎস্য পালন কৰি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰে। এই তেওঁলোকৰ যি পুখুৰী আছে, ফিচাৰী আছে, সেইসমূহ যদি পানীৰ তলত বুৰ যায় তেওঁলোকৰ লাখ লাখ টকাৰ ক্ষতিসাধন হ'ব। গতিকে এইফালে আকৌ ভক্তডোবা আদৰ্শ চিকিৎসালয়লৈ ভাবুকি হোৱাৰ সম্ভাৱনা আছে, বজাৰখনলৈ ভাবুকি হোৱাৰ সম্ভাৱনা আছে। গতিকে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত অনুৰোধ জনাম, যাতে যিহেতু এতিয়া বানপানী নাই, পানী কমিছে, গতিকে তাৎক্ষণিকভাৱে হ'লেও স্থায়ী ব্যৱস্থা কৰিব নোৱাৰিলেও তাৎক্ষণিকভাৱে যাতে ৰিংবান্ধ ভাঙি নাযায় তাৰ বাবে তাৎক্ষণিকভাৱে ব্যৱস্থা কৰাৰ বাবে আহ্বান জনাম বিভাগীয় কৰ্তৃপক্ষক। আৰু লগতে আমাৰ স্থানীয় যি প্ৰতিনিধি আছে তেখেতসকলকো অনুৰোধ জনাম যে আপোনালোকে এই অঞ্চল পৰ্যবেক্ষণ কৰি কেনেধৰণে ৰিংবান্ধ গৰাখহনীয়া প্ৰতিৰোধ কৰিব পৰা যায় তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে মই অনুৰোধ জনাম। এই নদীয়ে কিন্তু এতিয়া ভয়াবহ ৰূপ লৈছে। আৰু দেখিবলৈ পাইছোঁ যে সৰুক্ষেত্ৰী সমষ্টি এক বিস্তীৰ্ণ অঞ্চল, যিহেতু এই বছৰটোৰ প্ৰথমটো বানে ক্ষতিগ্ৰস্ত কৰিছিল, গৰাখহনীয়াৰ সৃষ্টি হৈছে। আপুনি এজন সচেতন ব্যক্তি হিচাপে কি আহ্বান জনাব? চাওক, ভক্তডোবা বজাৰৰ পূব পিনেদি যি কালদিয়া নদী বৈ গৈছে, ইতিমধ্যে বছৰৰ প্ৰথমটো বানত কালদিয়া নদীৰ পূব প্ৰান্তৰ ৰিংবান্ধ ভাঙি কাৱৈমাৰীকে ধৰি বিভিন্ন এলেকা ব্যাপক ক্ষতি সাধন হৈছে। আৰু বানপানী কমাৰ পিছতে দেখা গৈছে কালদিয়া নদীৰ ভক্তডোবা বজাৰৰ ঠিক পূব প্ৰান্ততে কালদিয়া নদীৰ পশ্চিম ছাইডত আকৌ গৰাখহনীয়া আৰম্ভ হৈছে। ৰাস্তা ইতিমধ্যে বন্ধ হৈ গৈছে, যাতায়াতৰ বাবে ৰাস্তা বন্ধ হৈ গৈছে। এজাক বৰষুণ যদি দিয়ে বা আকৌ যদি বানপানী হয় তেতিয়াহ'লে যিকোনো মুহূৰ্তত এইটো ৰিংবান্ধ ছিঙি যোৱাৰ সম্ভাৱনা আছে। আৰু এই ৰিংবান্ধ যদি ছিঙি যায় তেতিয়াহ'লে বৃহত্তৰ হেলেচা ভক্তডোবা অঞ্চলৰ বিশেষকৈ হেলচা, নলিগাঁও, পিঠাদি, এনেকুৱা নলীৰ পাম, এই মানে বৃহত্তৰ এলেকাৰ ব্যাপক ক্ষতিসাধন হ'ব। হাজাৰ হাজাৰ বিঘা কৃষিভূমি পানীৰ তলত বুৰ যাব। অকল কৃষিভূমিয়ে নহয়, এই অঞ্চলৰ মানুহ কৃষিজীৱী মানুহ, মৎস্যজীৱী মানুহ, মৎস্য পালন কৰি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰে। এই তেওঁলোকৰ যি পুখুৰী আছে, ফিচাৰী আছে, সেইসমূহ যদি পানীৰ তলত বুৰ যায় তেওঁলোকৰ লাখ লাখ টকাৰ ক্ষতিসাধন হ'ব। গতিকে এইফালে আকৌ ভক্তডোবা আদৰ্শ চিকিৎসালয়লৈ ভাবুকি হোৱাৰ সম্ভাৱনা আছে, বজাৰখনলৈ ভাবুকি হোৱাৰ সম্ভাৱনা আছে। গতিকে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত অনুৰোধ জনাম, যাতে যিহেতু এতিয়া বানপানী নাই, পানী কমিছে, গতিকে তাৎক্ষণিকভাৱে হ'লেও স্থায়ী ব্যৱস্থা কৰিব নোৱাৰিলেও তাৎক্ষণিকভাৱে যাতে ৰিংবান্ধ ভাঙি নাযায় তাৰ বাবে তাৎক্ষণিকভাৱে ব্যৱস্থা কৰাৰ বাবে আহ্বান জনাম বিভাগীয় কৰ্তৃপক্ষক। আৰু লগতে আমাৰ স্থানীয় যি প্ৰতিনিধি আছে তেখেতসকলকো অনুৰোধ জনাম যে আপোনালোকে এই অঞ্চল পৰ্যবেক্ষণ কৰি কেনেধৰণে ৰিংবান্ধ গৰাখহনীয়া প্ৰতিৰোধ কৰিব পৰা যায় তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে মই অনুৰোধ জনাম।